সম্পূৰ্ণ ইয়াৰ যা চিলেকচন প্ৰসেছ ক'ৰ ৰী আপোনালোকৰ পৰা কেতিয়া ৰহিব এইটো যে ডিটেইল মই আপোনালোকে জানাইদেৱি এঠাৰ সবুঠাৰ ইম্পৰ্টান্স ৰ কোনোবা আপোনালোক এই ৰিটি একজাম দিব পাৰিব নাই অল আপোনাৰ ইণ্টাৰভ্যু বেছ্ৰে এটা চিলেকচন কৰি দিয়া যাব তাৰ সম্পূৰ্ণ ডিটেইলছ ক'ৰ ৰ মই আপোনালোকৰ এইছকচন কৰি দে পূৰ্বৰ চেনেলক নোৱা আছিল চেনেলটো কাইণ্ডলি সবসক্ৰাইব কৰি অল ন'টিকেশ্যনটোক প্ৰেছ কৰি দিয়া যাফলক এইভাৱে লাটেষ্ট এজুকেশ ইনফৰ্মেশ্যন পাৰামেডিকাল জব্ৰ অডেট সৰ্বপ্ৰথম আপোনাৰ হি পাৰিব চালু আমি দেখি নেব্ট ভেকেন্সীপ ক'ত ফুৰ্মেশ সৰ্বথমে আপোনালোক এই দুইটি জবৰৰ অপডেট জানিব অফিচিয়েল ৱেবচাইট টি ভি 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 ভিজিট কৰিব পাৰিব যিটো ডব্লু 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 ডট এমছ ভুবনেশ্বৰ ডট এন আই চি ডট ইন এই ৱেবছাইটাইট আপোনাৰ গুগুলে যেতিয়া টাইপ কৰিব এই ইণ্টাৰফেচন হৈ যাব এঠাতে আপোনাক যাতে তলু স্ক্ৰল কৰিব পাৰিব তলকে স্ক্ৰল কলপেৰে এঠা দেখি পাৰিব যাতে বহুত চা অপচন ৰূপ টেব ৰ হোৱাটছ নিউ টুক আপোনাক যাবাই পাৰিব এঠাই যা ভিউ মোৰ অপচন ৰৈছে ইয়াতে ক্লিক কাপূৰ্ণ হোৱাটছ নিউ টপন হৈ যাব এঠাই বহুত সাৰা নোফিকেশ্যন ৰৈছে আপোনালোক কেৱল যাকি এই দুই টি নোটিকেশ্যনটোক ডাউনলোড কৰিব পাৰিব যে সাত ছয় দূহাৰ তেইছৰ দুইটি নোটিকেচন ৰম টেছ পোষ্ট আৰু যাকি এঠাতে আপোনালোকৰ ষ্টাফনাৰ্ছ পোষ্টাৰে দুইট আটাইজমেণ্ট আছিল এই দুইটি নোটফিকেশ ৰটেল মই আপোনাক এঠা অপন কৰি তাৰ ডিটেইল দেখাইছোঁ দেখি নি

देखेसन फर्म टी संपूर्ण भाव में फिलअप करेंगे अल्ल डकुमेंट जहाँकि आटाच कर संपूर्ण जहां डक्युमेंट गुडी आपडफ्फ फर्माट्रे बनाया पड़े पीड एफ फर्माट को आपको देखिए अफि आईड दि जामेल आईड को आंकड़े सेंड करने पड़ा कि लास्ट डेट रही कोड़े छः दुहज तेईस पूर्व आपको जैक इमेल मध्यम आवेदन करें पड़ा आपके इंटरव्यू डेट रखा जाए जो बैस छः दुहार तेईस आंटरभ्यू अटेड कराइप पड़ा जदिने इंटरव्यू सिलेक्शन हो আবন্লেম হ'ব যি কণ্টেক্ট ডিটেল দিয়া কণ্টাক্ট কৰি পাৰিব এবং সেই যাকে নেক্সট পোস্ট রয়েছে স্টাফনস্টের ভ্যাকেন্সি এটা দেখি নিয়ন্ত্র এইভাবে সেকেন্ড নোটিফিকেশন রয়েছে অল ইন্ডিয়া ইনস্টিটিউট অফ মেডিকেল সায়েন্স সাইন্স যাকে এমস ভুবনেশ্বর ভুবনেশ্বরফ আপনার নোটিফিকেশনটি রয়েছে আডভারটাইজমেন্ট এটা দেখে ওয়াক ইন ইন্টারভিউ প্রসেস প্রোসেস এখানে যাকে নোটিফিকেশন রয়েছে যেটাকে স্ফ্নস পোস্ট এটা দেখিপার্থি এবং এই পোস্ট পোস্টে অল ওশার মেল এবং ফিমেল সমস্ত আপনারা এলিজিবল এলিজিবুল এবং সমস্ত আপনারা চাইলে এটা আবেদন করে সম্পূর্ণ এলিজিবিলিটি ক্রাইটেরিয়া দেখি নাম দেবি জায়গায় কিপরে আপনার এই পোস্টে আবেদন করবে যাকে এটা পোস্ট ডিটেলস রয়েছে এটা দেখি নাকি নেম অফ দোট যদি কেউ সফন পোস্ট রয়েছে এটা वैकेंसी সেই নম্বর অফ পোস্ট আপনারা এখানে চেক কই পেটে এবং সেই যা নট রয়েছে এসে কোয়ালিক দেখি নি মিনিমাম এডুকেশনাল কোয়ালিফিকেশন যদি কেমন স্টাফনস এখানে দেখিপার্থ যেটা আপনার ডিপ্লোমা ইন জেনারেল নার্সিং জেনে নর্িপারি যা জিএনএম কোর্স কিমা কিংবা যাকে অগজুলারি নং মিলেপারি যেটা এএনএম কোর্স এএনএম কিমা জিএনএম যদি আপনারা করছেন এবং উইথ ওইথ আপনার যাকে এনি স্টেট কিমা ইন্ডিয়ান নার্সিং কাউন্সিলে যদি আপনার সার্টিফিকেটটি ভ্যালিড রেজিস্ট্রেশন রয়েছে তবে হি আপনারা এই পোস্টে নিহত উপ আবেদন করে পাবেন এখানে দেখে মেনশন অছি অনএম জিএন কমপ্লিট ৰং কাউনিল ৰেজিষ্ট্ৰেচন ৰ

পোস্ট যা নিহত এলিজিবল হব এবং এই পোস্ট মানে জয়নিং

বে থ্যাঙ্ক ইউ ফর ওয়াচিং